সেপাৰ কাৰ্যালয়ত আছুৰ প্ৰতিনিধি দল। মাতৃভাষাক লৈ সেবাই জাৰি কৰা জাননী সন্দৰ্ভত আলোচনা, হাইস্কুল শিক্ষান্ত পৰীক্ষা সন্দৰ্ভতো চলিল আলোচনা। সেবাই শেহতীয়াকৈ জাৰি কৰা এখন বিশেষ জাননীয়ে ৰাজ্যজুৰি বিশেষ চৰ্চা লাভ কৰিছে। তাৰ মাজতেই মঙলবাৰে সেবাৰ কাৰ্যালয়ত আছুৰ সভাপতি দীপাংকৰ কুমাৰ নাথৰ নেতৃত্বত উপস্থিত হল আছুৰ প্ৰতিনিধি দল। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ সন্দৰ্ভতো আলোচনাত বহিল আছু। আলোচনাৰ পৰা ওলাই আছুৰ সভাপতিগৰাকীয়ে কলে, ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক বৰ্ষ নষ্ট নোহোৱাকৈ লওক সিদ্ধান্ত। ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক বৰ্ষ যাতে কোনো কাৰণত লষ্ট নহয় তাৰ প্ৰতি তেওঁলোকে গুৰুত্ব দি ছাত্ৰ ছাত্ৰীয়ে যাতে কোনো কাৰণত শৈক্ষিক বৰ্ষ লষ্ট কৰিব লগা নহয় সেই কথা আগত ৰাখি তেওঁলোকে যথাযথ সময়ত তেওঁলোকে সময়োচিত সিদ্ধান্ত গ্ৰহণ কৰিব বুলি আমি সদৌ অসম ছাত্ৰ সন্থাই আমি আশা কৰিছোঁ। আৰু আমি ইতিমধ্যে ৰাজহুৱাভাৱে দাবী উত্থাপন কৰি আহিছোঁ যে সেবাৰ যোৱা 12 তাৰিখে যিখন জাননী জাৰি কৰা হৈছিল, অসমীয়া ভাষা অধ্যয়ন কৰিবও পাৰে আৰু অধ্যয়ন নকৰাকৈ মেট্ৰিকৰ দেওনা পাৰ হৈ যাব পাৰিব, এই ধৰণৰ সুৰুঙা থকা যিখন জাননী সেই জাননীখন বাতিল কৰাৰ বাবে আমি সেবা কৰ্তৃপক্ষৰ ওচৰত আজি আমি দাবী উত্থাপন কৰিছোঁ পুনৰবাৰ, যাতে মাতৃভাষা অসমীয়া অধ্যয়ন নকৰাকৈ তেওঁলোকে যাতে উত্তীৰ্ণ হৈ তেওঁলোকে মেট্ৰিকৰ দেওনা পাৰ হ'ব নোৱাৰে, তেনেধৰণৰ এক পানী নহৰকা নীতিগত সিদ্ধান্ত লোৱাৰ বাবে সেবা কৰ্তৃপক্ষই তেওঁলোকে যাতে দায়িত্ব সহকাৰে গুৰুত্ব দি পেলাই তেনে নীতিগত সিদ্ধান্ত লয় তাৰ বাবে তেখেতসকলক আমি পুনৰ দাবী জনাইছোঁ। আনফালে আছুৰ প্ৰতিনিধিৰ দলটোৰ লগত সেবাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈন আৰু সেবাৰ সচিব আলোচনাত মিলিত হোৱাৰ পাছত সাংবাদিকৰ আগত সেবাৰ কৰ্তৃপক্ষই কলে, হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই থকা হৈছে, দল সংগঠনৰ পৰাও মতামত লৈ থকা হৈছে, চৰকাৰৰ লগত আলোচনা কৰি ৰাজহুৱা কৰা হ'ব সিদ্ধান্ত। আৰু তাৰ লগতে আৰু আমাৰ আগন্তুক আহি থকা আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত আমাৰ ওপৰতো তেওঁলোকে নিজৰ মতামত প্ৰকাশ কৰিছে। কাৰণ এতিয়া সকলোফালে এইটোৱেই মানে প্ৰচাৰ চলি আছে যে মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত কৰিব লগা হ'ব নে নালাগে, গতিকে সেই বিষয়ে আমি সেবা কৰ্তৃপক্ষ আমি সকলোৱে সেইটোৰ ওপৰত এইকেইদিন আমাৰ আলোচনা চলি আছে, বিভিন্ন সংগঠনো হওক আৰু আমাৰ বিদ্যালয়ৰ পৰিদৰ্শকসকলৰ লগত আমি সকলো আমাৰ ৰাজ্য চৰকাৰক এইখিনি জনোৱা হ'ব শীঘ্ৰে কেইদিনমানৰ ভিতৰতে, আৰু আমি ৰাজ্য চৰকাৰ শিক্ষা বিভাগ আৰু স্বাস্থ্য বিভাগৰ পৰাও আমি পৰামৰ্শ ল'ম। প্ৰশ্ন হয়, কি হ'ব হাইস্কুল শিক্ষান্তৰ পৰীক্ষা? সেবা কৰ্তৃপক্ষৰ পৰা কোনো ধৰণৰ স্পষ্ট ধাৰণা নিদিয়াৰ বাবে এতিয়া বিমুৰত পৰিছে অভিভাৱকৰ লগতে ছাত্ৰ ছাত্ৰীসকল। কেমেৰাত ইদ্ৰিছ আলীৰ সহযোগত ৰাজু কলিতাৰ ৰিপৰ্ট।